Second option. Dada lobo lagi second option. Allah pese borhu na aragatan besi hoy jam. Baide lobo second option. Apunar lokal lobo lagi second option. To ei second option ki bostu? Ei second option premot kiman sofol koribo pare amak. To ei second option or kothai kom aji apunar lokok to video to hekhologe sai thakibo. Hello friends, welcome back to my YouTube channel Himangshu vlog. Ei rati poi poi puri boy so aru apunalok second option or kotha koisu. Ei kiyo koisu? Karon kali kejonman ami bondhu log hoisilu aru hei bondhu kejone majot kotha batisilu gote kejone etai anjonok kole tor beta dutarita girlfriend hue iyate eta dekhabar tate eta dekhabo second option rakhsa neki to ei second option or kotha tar kotha ki na janu ya dutaina din te girlfriend hetu bad dio kintu ei second option or kotha apunalok aji kobol ulaisu prem eta eneku bostu jot bahut bostu giba gibi hanglogn hoy thake kintu moi hei bilak aji eku nokau just option or kotha kom second option third option je lage lage ek thake apunaloke he option or kotha eta kotha tu eneku asauk apuni jetia schoolot gosile jetia apunalok cycle loi gosile apunar ghor thorak 1 kilometer man durot গতিকে আপোনাক এখন ঘৰৰ পৰা চাইকেল দিয়া আছিল সেই চাইকেলখন লৈ আপুনি স্কুললৈ গৈছিলে কিন্তু যেতিয়া আপুনি কলেজ পালে সেই কলেজখন আপোনাৰ ধৰক 10 কিলোমিটাৰমান দূৰত আপুনি প্ৰথমতে চাইকেল লৈ গৈছিল কিন্তু ঘৰৰ মানুহে আপোনালোকৰ দুখ বেজাৰ দেখা পাই আপোনালোকক এখন গাড়ী দি দিলে আৰু সেই গাড়ীখন লৈ আপুনি কলেজলৈ যোৱা কৰিলে কিন্তু ঘৰৰ মানুহে ক'লে যে চাইকেলখন বেচিব নালাগে যেতিয়া গাড়ীখন দিয়া হয় বা গাড়ীখনৰ কিবা প্ৰবলেম হ'ব পাৰে তো তেতিয়া এই চাইকেলখন তোৰ কামত আহিব এই চাইকেলখন লৈ তই কলেজত যাব পাৰিবি ইমাৰজেঞ্চিত তো এইখনে হ'ল ছেকেণ্ড অপশ্যন বুজি পালে ছেকেণ্ড অপশ্যন যিটো আমাৰ ধৰক ইমাৰজেঞ্চিত কামত আহি সেইটো হ'ল ছেকেণ্ড অপশ্যন তো আপোনালোকে নিশ্চয় গম পালে যে ছেকেণ্ড অপশ্যন কি এতিয়া কথাটো হ'ল প্ৰেমত আমাৰ ছেকেণ্ড অপশ্যন লাগেনে নালাগে বহিফালে ধুনীয়াকৈ কম আপোনালোকক ভিডিওটো শেষলৈকে চাই থাকিব কিন্তু এটা বস্তু মই ইয়াত দেখালোঁ কি ধুনীয়া পৰিৱেশ ইয়াত মদ খাইছে ঠিকেই আছে ধুনীয়া পৰিৱেশ পাইছে মদ খাইছে কিন্তু এই বটলবিলাক এনেকৈ য'তে ত'তে কিয় পেলাব লাগিব ভাঙি গ'লে কাৰোবাৰ ভৰি চৰি বিন্ধি যাবতো সেইকাৰণে য'তে ত'তে পেলাব নালাগে মদ খাইছে লৈ যাওক ক'ৰবাত পেলাই দিয়ক মানে ডাষ্টবিনত পেলাই দিয়ক বা লডিঙত বেছিব পাৰিব পইচা পাব দুই পইচা পাব চাকনাৰ পইচাটো আহি যাব তো কথাটো এনেকুৱা যদি আমি কেইবছৰমান আগত গুচি যাওঁ মানে ফিল্মসমূহ যদি আমি নটিচ কৰোঁ এই ফিল্মসমূহত কি দেখুৱায় যে আগতে মানে পাৰ চৰাইৰ গলত এনেকৈ চিঠি এখন দি এনেকৈ প্ৰেম কৰিছিল তাৰপাছত কি ইল ডাকুৱাল আহিল মানে ডাকঘৰত চিঠি এখন পোষ্ট কৰি দিলে এই কেইদিনমান পিছত পায় আৰু বহুত কেইদিনমান পিছত যাই পেলাই প্ৰেমিক প্ৰেমিকাৰ হাতত পৰে সেই চিঠিখন তো সেই আগতে চিঠি লিখোঁতে কিমান ভাবি ভাবি চিঠি লিখিব লগা হৈছিল ভাবক ইমান ধুনীয়া ধুনীয়া শব্দ সোমাইছিল সেই চিঠিখনত কিন্তু আজিকালি কি হৈছে ইণ্টাৰনেটৰ যুগ হৈছে আৰু ইণ্টাৰনেটৰ যুগ হোৱাৰ লগে লগে আমি অপশ্যন পাই যাব মানে আজি এটা নতুন ফ্ৰেণ্ড আহিছে আমাৰ তাত কালি এটা নতুন ফ্ৰেণ্ড আহিছে এনেকৈ ফ্ৰেণ্ড আহি আহি আমি আমাৰ বহুত ফ্ৰেণ্ড হৈ যায় য'ত আমি বহুতকেইটা অপশ্যন পাওঁ আগৰ দিনত কি আছিল আমাৰ কেইজনমান সীমিত ফ্ৰেণ্ড আছিল যিকেইজন আছিল সেইকেইজন একেবাৰে নলে গ'লে লগা আছিল আৰু সেইকেইজনক লৈ আমি ব্যস্ত আছিলোঁ কিন্তু আজিকালি কি হৈছে বহুত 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 লগাতকৈ বেছি ফ্ৰেণ্ড হৈ গৈছে আৰু য'ত আমি এই ফ্ৰেণ্ডবোৰৰ মাজতে ছেকেণ্ড অপশ্যন বিচাৰি পাওঁ কিন্তু ছেকেণ্ড অপশ্যনটো কেনেকৈ ৰাখিব আপোনালোকে মই কথাটো বুজাই দিছোঁ আপোনালোকক আজি তো লাহে লাহে বৰষুণ আহে বৰষুণ অহাৰ আগতে কথাখিনি মই কৈ ল'বও বিচাৰিছোঁ কাৰণ বৰষুণ আহিলে গোটেই ভিজি যাব লাগিব তো ধৰি লওক আপুনি এজনী ধুনীয়া সুন্দৰ ছোৱালী যিজনী ছোৱালী এখন ধুনীয়া গাঁৱত বাস কৰি আছে আৰু পঢ়া শুনাত বহুত ভাল আৰু আপোনাৰ এজন ধুনীয়া সুন্দৰ বয়ফ্ৰেণ্ড আছে যিজনে ধৰক পঢ়ি আছে কিন্তু আপোনাতকৈ সিমান পঢ়াত ভাল নহয় কিন্তু আপুনি তাক এবাৰ দিনটোত দেখা নাপালে মানে এনেকুৱা লাগে সি ক'ত গ'ল কি কৰিছে মানে একদম মনটো বেয়া লাগি যায় তো আপুনি এনেকৈ পঢ়ি আপোনাৰ ৰিজাল্টটো ভাল হৈ গ'ল আৰু আপুনি চহৰৰ এখন ধুনীয়া দামী মানে ভাল কলেজত আপুনি নাম লগালে তো তাৰ পৰা গাঁৱৰ পৰা আপোনাৰ ডিষ্টেঞ্চটো অলপ কমি গ'ল তো সি তাৰ এখন চাইকেল আছিল যিখন চাইকেলত আপুনি তাৰ লগত ফুৰিব গৈছিল গধূলি বা মনে মনে গৈছিল কোনো দেখা নাপাওঁকে কিন্তু সেই ল'ৰাজনক পাহৰি আপুনি এজন নতুন বয়ফ্ৰেণ্ড পালে কলেজত যাৰ এখন গাড়ী আছে তো সেই ল'ৰাজনক আপুনি ভাবিলে এই তাত চাইকেল আহিছিল তো ই তাতকৈ বেছি ধুনীয়া আৰু বা তাতকৈ বেছি ধনী আৰু তাৰ এখন গাড়ী আছে তো আপুনি তাকো বাদ দিয়া নাই তাৰ প্ৰতিও আপোনাৰ মৰম আছে যিহেতু আপোনাৰ বহুত দিনৰ ৰিলেশ্যনশ্বিপ কিন্তু ইয়াকো আপুনি বয়ফ্ৰেণ্ড বনাই ল'লে তো এতিয়া আপোনাৰ হৈ গ'ল দুজন বয়ফ্ৰেণ্ড কংগ্ৰেচুলেশ্যন দুটা অপশ্যন পালে আপুনি
তো কথাটো হল আপুনি যেহে গাঁৱৰ ল'ৰাটোক এৰি আহিলে সি কিমান দুখ পাইছে সেইটো বাদ দিয়ক এতিয়া কথাটো হল আপোনাৰ কথাটো হল আপুনি তাক চাইকেল আছিল পঢ়া শুনাত আপোনাতকৈ কম আছিল বা টকা পইচা কম আছিল সেইকাৰণে আপুনি নতুন বয়ফ্ৰেণ্ড ল'লে যাৰ এখন বাইক আছে তো আপুনি সন্তুষ্ট হ'লে তো কেইদিনমান পিছত কি হ'ব আপোনাক আৰু কাৰ থকা আৰু তাতকৈ ধনী এজন ল'ৰা আপুনি পালে তো আপুনি তাৰ লগত ৰিলেশ্যনটোত আহিলে মানে আপোনাৰ হৈ গ'ল তিনিটা অপশ্যন এইখিনিতে কথাটো হ'ল যে আপুনি কতই সুখী নহয় প্ৰথমটোত সুখ আছিল আপোনাৰ তাৰপিছত ছেকেণ্ডটোত সুখ বিচাৰি পালে তাৰপিছত থাৰ্ডটোত সুখ বিচাৰি পালে তো এনেকৈ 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 আপোনাৰ বয়ফ্ৰেণ্ড বাঢ়িয়ে যাই থাকিব কিমান সুখ বিচাৰিব আপুনি এজনত যদি আপুনি সন্তুষ্ট নহয় না দুজনত তিনিজনত কেতিয়া সন্তুষ্ট হ'ব নোৱাৰে যিখন গাঁৱত আপুনি সেই বয়ফ্ৰেণ্ডটো এৰি থৈ আহিছিল সেইখন গাঁৱত আপোনাৰ ইমেজটো কেনেকুৱা হ'ব ভাবি চাওক আৰু যিখন কলেজত আপুনি আপোনাৰ বয়ফ্ৰেণ্ডটোক এৰি থৈ বেলেগ এজন বয়ফ্ৰেণ্ড ল'লে সেইখন কলেজত আপোনাৰ ইমেজটো কেনেকুৱা হ'ব চাওক এবাৰ ভাবি চাওক কথাখিনি এনেকুৱা নহয় যে মই ছোৱালী এটা উদাহৰণে আপুনি ছোৱালীৰ জেগাত যদি ল'ৰাটো হয় সেই একে অৱস্থা হ'ব আপুনি ক'তোৱেই সন্তুষ্ট নহয় এই পৃথিৱীত কোনো মানুহে পাৰফেক্ট নহয় কাৰোবাৰ ভাল গুণ আছে বেয়া গুণ অকণমান হ'লেও থাকিবই কিন্তু সেই বেয়া গুণখিনিক বা কম কাৰোবাৰ কিবা কম থাকিব পাৰে সেই কমখিনিক যদি আমি নিজৰ বুলি গ্ৰহণ কৰিব পাৰোঁ তেতিয়াহে আমি জীৱনত সুখী হ'ব পাৰিম নহ'লে আমি ক'তোৱেই সন্তুষ্ট হ'ব নোৱাৰিম ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড ফ'ৰ্থ ফাইভ আপুনি হাণ্ড্ৰেডলৈ গুচি যাওক তেতিয়াও আমি সুখী হ'ব নোৱাৰিম কাৰণ আমাক আজি এইটো বস্তু নাই ইয়াৰ হাতত সেইটো বস্তু তাত তাতে পাওঁ নেকি সেইটো বস্তু তাত তাতে পাইছোঁ কিন্তু এইটো বস্তু পোৱা নাই তাত তাতে পাম এনেকুৱা হৈ চলিয়ে থাকিব তো এনেকুৱা অপশ্যন আমাক নালাগে কাৰণ এনেকুৱা অপশ্যনে আমাক ক্ষতি কৰিব পাৰে যেতিয়াই তেতিয়াই ক্ষতি কৰিব পাৰে কেইদিনমান আগত দেখিছে চাগে আপোনালোকে নিউজত এজনী ছোৱালীক ঘানি খুচি এনেকুৱাকৈ মাৰ্ডাৰ কৰিছে নহয় দেখিলে আপোনাৰ মানে নোম সিঁয়ৰি উঠিব তো এনেকুৱা অপশ্যন আপুনি নাৰাখিব জীৱনত কেতিয়াও নাৰাখিব কাৰণ এইটো এটা হানিকাৰক বুলি ক'ব পাৰি এতিয়া কথাটো হ'ল কেনেকুৱা অপশ্যন আপুনি ৰাখিব এই বাবাই ক'ব হেলদি অপশ্যনৰ কথা ক'ব হেলদি চাওক যেতিয়ালৈকে আপোনালোকে এজনী বা এজন ভাল বয়ফ্ৰেণ্ড বা গাৰ্লফ্ৰেণ্ড পাই আছে যে আপুনি গম পাইছে যে সি বা তাই মোক বহুত ভাল পায় তেতিয়ালৈকে আপোনালোকে একো নকৰিব একো অপশ্যনৰ দৰকাৰেই নাই কিন্তু যেতিয়া আপুনি গম পাইছে না তাই বেলেগৰ লগত ব্যস্ত তাই বেলেগক ভাল পায় আপুনি ক্লিয়াৰ হৈছে তো আপুনি গম পাই গ'লে যে তাইৰ তিনিটা বয়ফ্ৰেণ্ড আছে বা আপুনি গম পাই গ'লে যে তাৰ চাৰিটা গাৰ্লফ্ৰেণ্ড আছে এতিয়া অপশ্যন আপুনি আনক কাৰণ আপুনি ভাবিব যে মই ইমান দিনে লৈয়ে লয় কি কৰিলোঁ ঠিকে আছে আপুনি লৈয়ে লৈ আছে ঠিকে আছে আপুনি তাক ভাল পাই আছে তাকে ভাল পাই আছে কাৰণ আপুনি ভাল সেইটো আপুনি ভাল আপুনি সেইবুলি তাৰ দৰে বা তাইৰ দৰে হ'ব নিবিচাৰিব যে সি এনেকুৱা কৰিছে ময়ো তেনেকুৱা কৰিম কাৰণ চাওক যেতিয়া তাৰ দৰে আপুনি বা তাইৰ দৰে আপুনি হ'ব যাব আপোনাৰ নিজৰ জীৱনটো ধ্বংস হ'ব বেলেগৰ একো নহয় তো এইটো কথা কেতিয়া নহ'ব যে তাই গুচি গৈছে বেলেগৰ লগত দুই তিনিজনৰ লগত গুচি গ'ল মই তাইক ঘূৰাই আনো কিবা কিবি কৈ বা কিবা কিবি বুজাই থাকিব দুদিনমান থাকিব তাৰপিছত তাই নাথাকে বা সি নাথাকে আৰু বেলেগ অপশ্যন বিচাৰিবই তো যি হৈ আছিল ভালে আছিল আপোনাৰ জীৱনটো সুন্দৰ আছিল তাইৰ লগত বা তাৰ লগত ধুনীয়া দিন কটালে এতিয়া আপুনি তাই বেয়া বুলি গম পাইছে বা সি বেয়া বুলি গম পাইছে আপুনি গুচি হওক এতিয়া আৰম্ভ কৰক আপুনি অপশ্যন বিচৰা তো এই অপশ্যনৰ খেলাখন মই কিমান বুজাব পাৰিছোঁ নাজানো যদি আপোনালোকে অকণমান কিবা বুজি পাইছে লাইক এটা কৰি দিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু জীৱনত এটা থাকোঁতে দ্বিতীয়জনৰ কথা নাভাবিব আৰু যদি দ্বিতীয়জনে এৰি গৈছে তেতিয়া আপোনালোকে ভাবক অপশ্যনৰ কথা কাৰণ আমাক জীৱনত কোনোবা এজনে লাগিবই আৰু এই চাওক আমাৰ এই সমাজখনত প্ৰেম ভালপোৱা এনেকুৱা মানে খুল্লাম খুল্লা নহয় আমি চিনেমাখনত দেখিয়ে আহিছোঁ চিনেমাবিলাকত আৰু চিনেমাখনত কি দেখুৱায় যে বিয়াখন মানে প্ৰেম ভাল পোৱাৰ পিছত কথা হৈছোঁ বিয়াখন কি হয় দুটা ল'ৰা ছোৱালীৰ মাজত নহয় দুটা খানদানৰ মাজত হয় গতিকে এনেকুৱা সমাজ এখনত প্ৰেম ভালপোৱা ইমান সহজ নহয় বা প্ৰেম ভালপোৱা খেলা নহয় যদি আপুনি প্ৰেম সঁচা প্ৰেম পাইছে ৰাখি থওক আৰু যদি পোৱা নাই বাদ দিয়ক তই গৰুকেইটাৰে ভাল যা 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 খা খাইয়া বিন্দাচ আহি কুমেৰিকপি তো মোৰ হাতত এতিয়াও ছেকেণ্ড অপশ্যন কেইটামান আছে এইকেইটা বেছি থওঁ তো আজিলৈ বাই বাই দাদা ল'ব নেকি ছেকেণ্ড অপশ্যন কম নম্বৰ দিছোঁ লাগিব বাইদেউ